চাৰমিনাৰখন স্থাপিত কৰা হৈছিল 1591 চনত আৰু স্থাপিত কৰিছিল মহম্মদ কুলি কুতুব শেখ। গতিকে চাৰমিনাৰখন চাৰিটা মিনাৰৰ কাৰণে বিখ্যাত, আপোনালোকে গম পায়। প্ৰত্যেকটো চাৰিটা মিনাৰতে ছেকেণ্ড ফ্লৰত মছজিদ আছে। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আজি চাহিদে আমাক দেখুৱাব, চাহিদে আমাক ফুল চাৰমিনাৰখন আজি এক্সপ্ল'ৰ কৰি দেখুৱাব। তো গাইজ, গতিকে চাহিদক দায়িত্ব দিলো, চাহিদে ল'ব কেমেৰাটো। দিয়া দিয়া। হেল্ল' গাইজ, ৱেলকাম টু আনাদাৰ ভিডিঅ'। আপোনালোকে চাই আছে ফৰিদ ব্লগ। আজি ফৰিদ ব্লগত মই লৈ যাম হায়দৰাবাদ এক্সপ্ল'ৰ কৰাবলৈ আৰু চাৰমিনাৰ দেখাম। তাৰ আগতে মই কথা এটা ক'ব বিচাৰিছোঁ, যিসকলো নতুনকৈ আহিছে এইটো চেনেলত ফৰিদ ব্লগত, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ। হেল্ল' হেল্ল' মাইক টেষ্টিং 1 2 3। হেল্ল' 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 পুরি, বাপরে আজি ইমান জাম লাগি আছে, ট্রেফিক, বাপরে বাপ। এইটো হল হায়দ্রাবাদ ইয়াদাগিরি টোল গেট, যিহে কি এইটো হল টোল গেট আমি পার হয়ে আছো। তার পাছত আছে 45 কিলোমিটার হায়দ্রাবাদ, মানে মই অকন দূরত থাকো, অলপ দূরত থাকো। তো হায়দ্রাবাদ ইয়াত যাওয়ার পাছত তার পাছত গৈ পিনে হেল্ল' কই দিকত নেই भाई साहब, आज कितना भीड़ है यार। ओ माय गॉड, तुरुलाओ, बाप रे बाप, ओ माय गॉड, तुरुलाओ। कुछ दिन पहले ओपनिंग किया, पीछे से रोड खोला है। লগভগ আমি বর্তমান 25 কিলোমিটার আহি গলো। এইটো হল হায়দ্রাবাদ টাচ হব, এতিয়া এইটো উপল বুলি কয় এইখিনি এরিয়া, আর উপল রিং রোডৰ পৰা এইখিনি হায়দ্রাবাদ মানে টাচ হৈ যাব, 45 কিলোমিটার হৈ যাব তাত। আইসা এইবিলাক ভিড় কিমান লাগিছে, কিমান ট্ৰেফিক, কিমান বিকল্প ফটো মারে, এই এই ট্রেফিক আসবা, ফটো মারি দিলে, কাবার ফটো মারি দিলে নয়। ও ফটো মারিলে মানে কি হয়, মানে ইয়াতে ইয়ার এই মানে হায়দ্রাবাদে সিস্টেম হল ফটো মারি দেব বাইকত, বাইকর ফটো মারার লগে ইন্টারনেটত গুছি যাব, নেটত গুছি যাব তোমার ভেহিকেল নম্বরের উপর পাই নাই গো বুলি, 200 টাকাকে 300 টাকা বিনা হেলমেট, হেলমেট না থাকলে মানে 700 টাকা ফাইন লাগি যায়, আর লাইসেন্স না থাকলে ট্রিপল রাইডিং হলে মানে এইবিলাকৰ কাৰণে মাৰি দিয়ে ফটো, ফটো মাৰি দিয়ার লগে লগে মানে নেটত ঢাল দিয়ে আর সিহঁতি পয়সা কামায় আর সিহঁতি। দেখিছে নে কেনেকুৱা এক্সিডেণ্ট কৰিলে, চাচা। আৰু এইফালে চাওক, ইয়াৰা তেৰি আৰি কো, এইফালে বাইক ঢাকালি লৈ গৈ আছে, চাইছা নাই এইবিলাক, আৰু এই চাইছা নাই ইমান হাতীডাল বহাই পিনে লৈ গৈছে। মোৰ গাড়ীত আহিও খুন্দা মাৰি থৈ গুচি গ'ল, আৰু কি কৰিব আৰু, দুবাৰকৈ দুটা গাড়ীত খুন্দা মাৰি থৈ গুচি গ'ল। देखेंगे किधर जा रहा है, फाइनली गाइस आही पालो ही तू सैसे ना यार, इमान ट्रैफिक केनरा ट्रैफिक के फले छक छक टेबला टेबला कौन फल पाही मार दिबो, ए ए राव भाई इमान जोती के ले रो गोइलो, आमी आही पालो यार सबो पारे, ये इमान खुशी हो जाई इमान, ओ भाई साहब চাইছা না কিমান দূর আহি পালো, এতিয়া পালোহি পালোহি, রব রব দেখাইছো
और गाइस जुना जुना सुआ रहा है ये होल चार मीनार हैदराबाद और चार मीनार एटा खुबिया चारो फले चारिटा खुटी আছে एकदम मोस्ट और ए फले साइज रे ओ बाघ ओ तुरुला ई तेतिया पदाय हुआ ना और इमान दुनिया देखि बोले इतिया ओ इमान दुनिया साबो पारे आपन लगे बाप रे इमान दुनिया या ताहिले एटा किबा एटा मन खुश रही कि माने किबा एटा फुर्ति एटा लागे আৰু এইফালে চাব পাৰে বজাৰ ডাঙৰ বেগ সস্তাত পৰি যায় এইফালে বেছি দামো নহয় আৰু এইফালে চাব পাৰে কিমান মানুহ ও ভাই চাব পাৰে এইফালে এইফালে আমাৰ ভাই অকেলে অকেলে তো অকেলে ভাই আয়া তো দো আদমী জৰুৰত হে ইধৰ ফটো উটো উতাৰনে কে লিয়ে চাৰ মিনিট বহুত কেছে লাগা ভাই আপকো ভাই আছা বহুত মংগল मिस्टर साहिल खान का गाना बज रहा है यहाँ फुटपाथ में। साहिल खान जो हीरो है बॉडी बिल्डर, यहाँ गाना बज रहा है वन लाइफ बेबी, वन लाइफ बेबी, वन लाइफ बेबी। सोहन अर्शद की सॉन्ग यहाँ से भी एक शूट हुआ।